আপনাদের টাইমিং স্টুডিও আছে মই যাৰে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এই মুহূৰ্তত দেখবাকি বাতছে আছে কেতিয়া কৰোনা নাইকিয়া হ'ব সমগ্র দেশৰ পৰা কিন্তু আন এটি খবৰ আহি পৰিছে হি যে অধিক ভয়ংকৰ হ'ব পাৰে হেনো কৰোনা তৃতীয়টো ঢৌ আৰু এই কৰোনা তৃতীয়টো ঢৌ অহাৰ সম্ভাৱনা আছে অক্টোবৰ মাহত সেয়েহে চিকিৎসক নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক সতৰ্ক হৈ থাকিবলৈ সাজু হৈ থাকিবলৈ জনাইছে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগে জনাইছে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ অধিক ভয়ংকর হব পাৰে কোভিডৰ তৃতীয়টো ঢৌ চিকিৎসক নার্স স্বাস্থ্যকর্মীক সাজু হৈ থাকিবলৈ পৰামৰ্শ দিছে এই সতর্কবাণী জারি কৰিছে ৰাষ্ট্ৰীয় দুর্যোগ প্ৰশমন বিভাগে অক্টোবৰৰ ভিতৰত আহিব পাৰে কোভিডৰ তৃতীয়টো ঢৌ ভেণ্টিলেচন এম্বুলেন্স আইচিইউ বিছনা সাজু কৰি ৰাখিবলৈ পৰামৰ্শ দিয়া হৈছে তৃতীয়টো ঢৌক সর্বাধিক শিশু আক্রমণ হব পাৰে বুলি সতর্কবাণী জারি কৰিছে প্রধানমন্ত্রী কার্যালয়ত এই সন্দৰ্ভত জমা দিয়া হৈছে এক প্রতিবেদন জনাই আছো এই মুহূর্তে গুরুত্বপূর্ণ খবর অধিক ভয়ঙ্কর হব পাৰে হেনো কোভিডৰ তৃতীয়টো ঢৌ ইফালে সমগ্র দেশবাসীয়ে বাট চাই আছে যে কোভিড কেতিয়া নাইকিয়া হব আমাৰ মাজৰ পৰা কিন্তু আনহাতে এক গুরুত্বপূর্ণ খবর আহি পৰিছে হি যে অধিক ভয়ঙ্কর হব পাৰে হেনো কোভিডৰ তৃতীয়টো ঢৌ আৰু এই তৃতীয়টো ঢৌৰ বাবে এতিয়া সতর্ক হৈ থাকিবলৈও পৰামৰ্শ দিছে ৰাষ্ট্ৰীয় দুর্যোগ প্ৰশমন বিভাগে সতর্কবাণী জারি কৰিছে ৰাষ্ট্ৰীয় দুর্যোগ প্ৰশমন বিভাগে চিকিৎসক নার্স স্বাস্থ্যকর্মীসকলক সাজু হৈ থাকিবলৈ কৈছে অক্টোবৰৰ ভিতৰত হেনো আহিব পাৰে কোভিডৰ তৃতীয়টো ঢৌ জনাই আছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ ভেণ্টিলেচন এম্বুলেন্স আইচিইউ বিছনা সকলো সাজু কৰি ৰাখিবলৈ পৰামৰ্শ দিয়া হৈছে চিকিৎসক নার্স আৰু স্বাস্থ্যকর্মীসকলক তৃতীয়টো ঢৌত সৰ্বাধিক হেনো শিশু আক্ৰান্ত হ'ব পাৰে বুলি সতর্কবাণী জাৰি কৰিছে জনাই আছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ত এই সন্দৰ্ভত জমা দিয়া হৈছে এক বিশেষ প্ৰতিবেদন অৰ্থাৎ ভয়ংকৰ হ'ব পাৰে হেনো কোভিডৰ তৃতীয়টো ঢৌ আৰু অধিক আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে শিশুসকল সতৰ্কবাণী জাৰি কৰিছে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগে চিকিৎসক নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক সাজু হৈ থাকিবলৈ পৰামৰ্শ দিছে অধিক ভয়ংকৰ হ'ব পাৰে কোভিডৰ তৃতীয়টো ঢৌ অক্টোবৰৰ ভিতৰত অহাৰ সম্ভাৱনা আছে কোভিডৰ এই তৃতীয়টো ঢৌ সেয়েহে সাজু হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে ভেণ্টিলেচন এম্বুলেন্স আইচিইউ বিছনা সাজু কৰিবলৈ পৰামৰ্শ দিছে তাৰোপৰি তৃতীয়টো ঢৌত সৰ্বাধিক হেনো শিশুসকল আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে বুলিও সতৰ্কবাণী জাৰি কৰিছে সকলো ধরনের নীতি নির্দেশনা পালন করে গেছে যাতে কোভিডক রোধ পৰা যায় কিন্তু আনহাতে এক গুরুত্বপূর্ণ খবর আহি পৰিছে হি যে অধিক ভয়ঙ্কর হব পাৰে এটা কোভিডৰ তৃতীয়টো ঢৌ আৰু এই তৃতীয়টো ঢৌ অহাৰ সম্ভাৱনা আছে অক্টোবৰ মাহত চিকিৎসক নার্স স্বাস্থ্যকর্মীক সাজু হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে আৰু সতর্কবাণী জাৰি কৰিছে ৰাষ্ট্ৰীয় দুর্যোগ প্ৰশমন বিভাগে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক অধিক ভয়ংকৰ হ'ব পাৰে কোভিডৰ তৃতীয়টো ঢৌ সেয়ে সতৰ্কবাণী জাৰি কৰিছে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগে চিকিৎসক নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক সাজু হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে কিয়নো এই তৃতীয়টো ঢৌ অধিক ভয়ংকৰ হ'ব আৰু সৰ্বাধিক আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে শিশুসকল অক্টোবৰৰ ভিতৰত অহাৰ সম্ভাৱনা আছে কোভিডৰ এই তৃতীয়টো ঢৌ জনাই আছো এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক ইফালে সমগ্ৰ দেশবাসীয়ে সকলো ধৰণৰ নীতি নিৰ্দেশনা পালন কৰি গৈছে যাতে কোভিডক ৰোধ কৰিব পৰা যায় আৰু যি এক সাধাৰণ জীৱন যাপন কৰিব পাৰি কিন্তু আনহাতে এক ভয়ংকৰ খবৰ আহি পৰিছে হি যে সতৰ্ক হৈ থাকিবলৈ পৰামৰ্শ দিছে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগে কিয়নো অধিক ভয়ংকৰ হ'ব পাৰে হেনো কোভিডৰ তৃতীয়টো ঢৌ আৰু সৰ্বাধিক আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে এইবাৰ শিশুসকল সেয়েহে চিকিৎসক নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীক সাজু হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে জনাই আছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ টাইম এইটৰ দৰ্শকসকলক ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগে সতৰ্কবাণী জাৰি কৰিছে অক্টোবৰৰ ভিতৰত এইটো অহাৰ সম্ভাৱনা আছে কোভিডৰ তৃতীয়টো ঢৌ চিকিৎসক নাৰ্ছ আৰু স্বাস্থ্যকৰ্মীসকলক সাজু হৈ থাকিবলৈ পৰামৰ্শ দিয়া হৈছে
তৃতীয়টো ঢৌত সর্বাধিক শিশু আক্রান্ত হওয়ার সম্ভাবনা আছে বলে সতর্কবাণী জারি করেছে। ভেন্টিলেশন এম্বুলেন্স আইসিইউ বিছনা সাজু করে রাখবলেও পরামর্শ দিয়া হয়েছে। তৃতীয়টো ঢৌত সর্বাধিক আক্রান্ত হওয়ার সম্ভাবনা আছে শিশুসকল, সেয়েহে অধিক ভয়ঙ্কর হব পারে এইবার তৃতীয়টো ঢৌ। প্রধানমন্ত্রী কার্যালয়ত এই সন্দর্ভ জমা দিয়া হয়েছে এক বিশেষ প্রতিবেদন। অক্টোবরের ভিতর অহার সম্ভাবনা আছে কোভিডর তৃতীয়টো ঢৌ। আর্থিক দিকত জুরলা করা কোভিড নাইন্টিনে এইবার তৃতীয়টো ঢৌর মাজেরে আহার সম্ভাবনা আছে বলে জানিব পরা গেছে। সকল ধরনের নীতি নির্দেশনা পালন করার পাছতো রোধ করিব পরা যোৱা নাই এই কোভিড নাইন্টিনক, আর এইবার অধিক ভয়ঙ্কর রূপত আহিব পারে কোভিডর তৃতীয়টো ঢৌ। সতর্কবাণী জারি করেছে রাষ্ট্রীয় দুর্যোগ প্রশমন বিভাগে। চিকিৎসক, নার্স আর স্বাস্থ্যকর্মী সাজু হয়ে থাকবলে পরামর্শ দিছে। সতর্কবাণী জারি করেছে রাষ্ট্রীয় দুর্যোগ প্রশমন বিভাগে। ভেন্টিলেশন এম্বুলেন্স আইসিইউ বিছনা সাজু করে রাখবলে পরামর্শ দিছে। আর এই তৃতীয়টো ঢৌত এবার সর্বাধিক আক্রান্ত হওয়ার সম্ভাবনা আছে শিশুসকল। প্রধানমন্ত্রী কার্যালয়ত এই সন্দর্ভত এক বিশেষ প্রতিবেদনও জমা দিয়া হয়েছে বলে জানিব পরা গেছে।